নমস্কাৰ হাসপাল কালেকশনৰ অন্য এটি ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো আজি কিছু নামঘৰ মন্দিৰ যাব পৰা খুব ধুনীয়া ধুনীয়া বগা কাপোৰ লৈ আহিছো সো ভিডিঅটো শেষলৈকে চাব ধুনীয়া ভাল পাব সো হাতে বোৱা কাপোৰৰ পৰা দেখুৱাইছো এজোৰ চাওক বিৰাট বেছি ধুনীয়া কাপোৰ এবাৰ ব্লেকত কেছবছাটো ব্লেক পাৰি পাব যদি ভাল লাগে আপোনালোকে ল'ব পাৰে কটনত কটন বোৱা হয় এয়া চাওক বিৰাটে ধুনীয়া কাপোৰ আহল একেবাৰে গৰমত পিন্ধি খুব বেছি ভাল পাইছে সকলোৱে সব ভালদৰে ল'ব পাৰিব সকলোৱে এনেকৈ আহল বহলকৈ পাই যাব ব্লেক কালাৰত এইটো পিংক মাল্টি কালাৰ কম্বিনেশ্যন ফুলৰ কাম মানে কেছবছা আছে সেয়া সব খুব ধুনীয়া পাব কেছ ছটা ছাইড পাৰি থাকিব এখন মেখেলা সব এখন মেখেলা যিসকলে ব্লেক কেছবছা মানে লোৱা নাই আগতে এবাৰ ল'ব পাৰিব সো ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট লৈ যোগাযোগ কৰিলে হ'ল আৰু একেবাৰে অফাৰ মূল্য দিয়া হ'ব মাত্ৰ আমাৰ পৰা ল'ব পাৰিব 1100 প্ৰাইচবোৰ বহুত বেছি ডিছকাউণ্ট প্ৰাইজত দিয়া হৈছে ধুনীয়াকৈ ল'ব পাৰিব তো ইয়াৰে কালাৰ বেলেগ বেলেগ পাব এইটো পিংক কালাৰত লৈ আহিছোঁ পিংক কালাৰত ল'ব পাৰিব চাওক কেছ পাৰি কেছবছা ধুনীয়া হেৰি কেছবছা ধুনীয়া কটন যোৰা কটনত কটন বোৱা খুব ধুনীয়া হয় এনেধৰণৰ মাজতো কেছবছা সৰু সৰুকৈ পাব ধুনীয়া হাতে বোৱা কটন কেছবছা যোৰা আগতে আপোনালোকে 1250ত পাইছিলে এতিয়া অলপ হ'লেও ডিছকাউণ্ট প্ৰাইজত ল'ব পাৰিব আমাৰ পৰা মাত্ৰ 1100ত ল'ব পাৰিব আৰু ধুনীয়াকৈ ঘৰত বহি অৰ্ডাৰ কৰিব পাৰিব হাতে বোৱা কাপোৰ ল'ব বিচাৰিলে আমাৰ সাজপাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব এতিয়া ছটা ছাইড পাৰি আৰু এটা হ'ব ব্লাউজ পিচ সব ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰে এইটো পিংক কালাৰ যিসকলে ভাবে পিংক কালাৰত লয় বেষ্টতে হয় এইটো মেহেন্দি কেছবছা হ'ব বাকীখিনি মাল্টি কালাৰত পাব কেছবছা মাজৰ ডিজাইনখিনি মাল্টি কালাৰত বোৱা হয় চাওক এইটো মেহেন্দি কালাৰত বিৰাট বেছি ধুনীয়া একদম স্পষ্ট দেখি পাইছে নাই খুব ধুনীয়া কাপোৰ কটনত কটন বোৱা কেছবছা ধুনীয়া যোৰা আৰু আমাৰ পৰা আপোনালোকে বহুত ৰিজনেবল প্ৰাইজতে ধুনীয়াকৈ ল'ব পাৰিব এইকেইটা ছটা ছাইড পাৰি মেহেন্দি কালাৰত বিৰাট বেছি ধুনীয়া লাগিছে এইখন মেখেলা আহিব এতিয়া মন্দিৰ নামঘৰ যাবৰ কাৰণেও খুব বেছি ভাল পাব এইখিনি একেবাৰে কটন কাপোৰ বহুত বেছি সকলোৱে ভাল পাইছে বোৱা কাপোৰ যিহেতু শ্বিপিং ফ্ৰী পাব আমাৰ সাজপাৰৰ পৰা আপোনালোকে ধুনীয়াকৈ শ্বিপিং ফ্ৰী ঘৰতে হোম ডেলিভাৰী হৈ যাব ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰে যিকোনো জেগালৈ আমি কুৰিয়াৰ হিচাপে পঠিওৱা হয় হোৱাটছআপ কৰিলে হ'ল যোগাযোগ কৰিব নাম্বাৰটো স্ক্ৰীনত দিয়া আছে এযোৰ লাইট য়েল্লো কালাৰ হ'বনে লাইট য়েল্লো হ'বনে অৰেঞ্জ কালাৰত হ'ব ধুনীয়া আহল বহল এখন চাদৰ চাওক ডাঙৰ দীঘল চাদৰ আৰু এইখন আহিব মেখেলা চব মেখেলা চাইজবিলাক আহল বহল হয় দেই ধুনীয়াকৈ দেখুৱাই দিছোঁ এনেকৈ কেছ পাৰিয়ে ডিজাইনতে আৰু এইকেইটা ছটা ছাইড পাৰি থাকিব আৰু এটা হ'ব ব্লাউজ পিচ পাই যাব ধুনীয়া কালাৰটো খুব ধুনীয়া ব্ৰাইট যিসকলে ব্ৰাইট কালাৰ পিন্ধি ভাল পায় চ' ধুনীয়াকৈ ল'ব পাৰে এইটো মই পিন্ধা কালাৰটো অলপমান য়েল্লো আছে খুব ধুনীয়া পাব এইটো হোৱাইটত ৰেড কেছবছাখিনি প্ৰায় কেছৰ ডিজাইনবিলাক একে হয় খালি কালাৰবিলাক অলপ বেলেগ বেলেগ পাব ৰেড মেৰুন গ্ৰীণ সকলো ধৰণৰ কালাৰ পাই যাব এইটো ৰেড কালাৰত কেছবছা চাওক মাজে মাজে কেছ পাব উকা নহয় ধুনীয়া মাজে মাজে এনেকৈ কেছবছা ডিজাইন আৰু ইয়াতে পাৰি থাকিব ইয়াতে 7টা পাৰি আৰু এটা হ'ব ব্লাউজ পিচ বিৰাট বেছি ধুনীয়া লাগে কাপোৰখিনি চ' একেবাৰে লাইট ৱেটৰ গাত থকা যেন নালাগিব পিন্ধিলেও বহুত বেছি ভাল পাব গৰমত এনেকুৱা ধৰণৰ কাপোৰ পিন্ধিলে খুব বেছি কমফৰ্টেবল হয় মানে ভাল লাগিব আৰু এখন মেখেলা এইকেইটা ছাইড বৰ্ডাৰ এইটো আহিব ব্লাউজ পিচত এটা ধুনীয়াকৈ পাৰি থাকিব এইটো ব্লাউজ পিচ যদি ৰেড কালাৰ ভাল লাগে ৰেড কালাৰ ল'ব পাৰে ধুনীয়াকৈ এইটো ব্লু কালাৰত কেছবছা একে হয় ব্লাড এছক গ্ৰীণ কালাৰ বিৰাটেই ধুনীয়া লাগিছে যদি পচন্দ হয় দেৰি নকৰিব ধুনীয়া কটনত কটন বোৱাই হয় এছক খুব ধুনীয়া কটনত কটন বোৱাই বহুত বেছি ভাল লাগে গৰমত পিন্ধি যদি আপোনালোকে ভাল লাগে ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰিব ঘৰত বহিয়ে এইকেইটা ছটা ছাইড পাৰি আৰু মেখেলাখন হ'ব এয়া মেখেলা ধুনীয়া ডাঙৰ দীঘল আহল বহল শকতাপত হ'লেও প্লাছ চাইজৰ হ'লেও ধুনীয়াকৈ পিন্ধিব পাৰিব আজিলৈ আহিছোঁ গৰমত পিন্ধা ৰেগুলাৰ ইউজৰ কাৰণে খুব বেছি ভাল পাব এইখিনি
কিছুমান অনুষ্ঠানতো পিন্ধিব পাৰিব একেবাৰে পাতল হয় লাইট ৱেটৰ হয় সকলোৱে পিন্ধিব পৰা এযোৰ ধুনীয়া কিছুমান কাপোৰ লৈ আহিছোঁ চাওক গৰমত যিকোনো অনুষ্ঠানত পিন্ধিব পাৰিব ধুনীয়া একেবাৰে সফ্ট ধুনীয়া মেটেৰিয়েল কটন মেটেৰিয়েল বহুত ধুনীয়া সফ্ট ব'ব পাৰিব ৱাছেবল কাপোৰ চ' এইখিনি কাপোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব দুযোৰ একেলগে কৈছোঁ এখন চাওক খুব ধুনীয়া চাদৰ কটন মেটেৰিয়েল বহুতেই ধুনীয়া সফ্ট নতুন কালেকশ্যনছ এইখিনি বহুত বেছি সকলোৱে ভাল ফিডবেক পাইছে আমাৰ অফলাইনতো খুব বেছি চেলিং হৈছে মানে এইটো ছিজন লৈ বহুত বেছি গৰম পৰিছে যিহেতু খুব ভাল হ'ব কিছুমান অনুষ্ঠানত পিন্ধাৰ কাৰণে যদি ভাল লাগে পচন্দ লাগে আপোনালোকে ধুনীয়াকৈ ল'ব পাৰিব এইটো ব্লাউজ পিচ থাকিব আৰু ছাইড পাৰি থাকিব ছটা ছাইড পাৰি থাকিব ধুনীয়াকৈ যদি ভাল লাগে কাপোৰযোৰ স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগে কাপোৰযোৰ ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই বেছি ধুনীয়া কাপোৰ একেবাৰে কোমল কাপোৰ আৰু সফ্ট হয় যদিও পাৱাৰলুমৰ হয় কাপোৰযোৰ বহুত বেছি ধুনীয়া ভাল পাব আৰু যদি পচন্দ হয় ল'ব পাৰিব দুযোৰ একেলগে আপোনালোকে ল'ব পাৰিব এইখিনি নতুন কালেকশ্যনছ মাত্ৰ আপোনালোকে আমাৰ পৰা পাই আছে 850 দুযোৰ কম্বো অফাৰ মাত্ৰ 850 টকা দুযোৰ একেলগে ল'ব পাৰিব ধুনীয়া ধুনীয়া কালাৰ হৈছে চ' ধুনীয়াকৈ ল'ব পাৰে একেবাৰে সফ্ট কোৱালিটি বহুত ধুনীয়া সফ্ট কোৱালিটি এইটো ধুনীয়া কফি ব্ৰাউন এনেকুৱা ধৰণৰ কালাৰ দেই বহুত ভাল লাগিছে চ' এনেকৈ দুযোৰ একেলগে আপোনালোকে পচন্দ কৰি ল'ব পাৰে কালাৰ ধুনীয়া ধুনীয়া আহিছে একেবাৰে কোমল আৰু বহুত ধুনীয়া সফ্ট কিবা অনুষ্ঠান সৰু সুৰা অনুষ্ঠানত পিন্ধিব পাৰিব এতিয়া গৰমত খুব বেছি ভাল পাব বিৰাটেই ধুনীয়া এইখিনি আপোনালোকে বাহিৰত 600-700 তলত নাপায় চাওক একদম নতুন নতুন কালেকশ্যনছ বেছি সময় নকৰিব চ' খুব বেছি ভাল পাব এইটো কালাৰ বিৰাট বেছি ধুনীয়া সকলোৱে পচন্দ কৰে এইটো লাইট কালাৰ একেবাৰে কোমল আৰু সফ্ট হয় এইখিনি বহুতেই ধুনীয়া সফ্ট মাত্ৰ 850 দুযোৰ 850ত আপোনালোকে দুযোৰ ল'ব পাৰিব একেবাৰে কোমল সফ্ট কপাহী কাপোৰ পাৱাৰলুমৰ হয় যদিও কাপোৰখিনি খুবেই বেছি সফ্ট এইটো কালাৰটো বিৰাট ধুনীয়া লাইট এইটো ডালি কালাৰ বুলি ক'ব পাৰি পিচ কালাৰ বুলি ক'ব পাৰি ধুনীয়া লাগিব চাওক মেখেলা ব্লাউজ ছটা ছাইড পটি সকলোখিনি থাকিব দুযোৰ একেলগে মাত্ৰ 850 টকাত ল'ব পাৰে 850ত এনেকুৱা হেভি কাপোৰ আপোনালোকে হেভি ফুলৰ চাওক খুব ধুনীয়া একেবাৰে কোমল আৰু বহুত ধুনীয়া সফ্ট গৰমত পিন্ধাৰ কাৰণে এইখিনি একদম নতুন নতুন চ' ফ্ৰেছ হয় বহুত ধুনীয়া পাব সোনকালে যোগাযোগ কৰিব গৰমৰ কাৰণে সৰু সুৰা অনুষ্ঠানত পিন্ধিবৰ কাৰণে খুব বেছি ভাল পাব একেবাৰে কোমল হয় সফ্ট হয় কাপোৰখিনি পাৱাৰলুমৰ হয় যদিও মাত্ৰ দুযোৰ একেলগে আপোনালোকে আমাৰ পৰা পাই আছে 850 টকা এইটো কালাৰ পিংক কালাৰ হ'ব নেকি লাইট পিংক কালাৰ চ' কালাৰ ধুনীয়া ধুনীয়া আহিছে ধুনীয়াকৈ এইটো বেঙুনীয়া কালাৰ হ'ব বিৰাটেই ধুনীয়া লাগিছে বেঙুনীয়া কালাৰত যদি পচন্দ হয় দেৰি নকৰিব চাওক ডুৱেল কালাৰ আছে এযোৰ কাপোৰত আপোনালোকে দুযোৰ একেলগে মাত্ৰ 850 টকা দুযোৰ একেলগে মাত্ৰ 850 টকা দুযোৰ একেলগে ল'ব পাৰিব কালাৰ ধুনীয়া ধুনীয়া আহিছে 850ত ধুনীয়া একেবাৰে গৰমৰ কাৰণে সফ্ট মেটেৰিয়েল নতুন কালেকশ্যনছ যদি ভাল লাগে সোনকালে স্ক্ৰীনশ্বট লৈ ল'ব দুযোৰ একেলগে 850 টকা নেক্সট এবাৰ লৈ আহিছোঁ এনেকুৱা ধৰণৰ খুব ধুনীয়া ৰেডি টু ৱেৰ মেখেলা চাদৰ সকলোৱে বিচাৰে হোৱাইটত এতিয়া পূজা পাৰ্বণ নামঘৰ মন্দিৰ নামঘৰ যাবৰ কাৰণে এনেকুৱা ৰেডি টু ৱেৰ যোৰা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব বহুতেই বেছি ধুনীয়া চাওক চিম্পলকৈ ৰেডি কৰা পাব একেবাৰে কমফৰ্টেবল কাপোৰ ধুনীয়া গাড়ী দিয়া কেঁচা পাত গাড়ী দিয়া যোৰাৰ ডিজাইনৰ বেছি ভাল পাব আৰু এইখন আহিব মেখেলাখন ৰেডি টু ৱেৰ কৰা হৈছে চিলাই মেলি দিয়া হৈছে মেখেলাৰ বহলটো এবাৰ ধুনীয়া আহল বহল চাই দেখুৱাই দিছোঁ প্লাছ চাইজৰ আহল বহল পাই যাব বহুত ধুনীয়া সফ্ট হয় ধুই মেলি পিন্ধিব পাৰিব বহুতেই বেছি ধুনীয়া হোৱাইটত বেষ্টটো হোৱাইটত হ'ব আৰু ইয়াৰে কালাৰ এভেইলেবল পাব এইটো আহিব ব্লাউজ পিচটো এনেকুৱা ধৰণৰ হ'ব এটা পাৰি থাকিব যদি ভাল লাগে কাপোৰযোৰ ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব কালাৰটো ফুলৰ বুটাখিনি থাকিব
গ্ৰীণ কালাৰ ধুনীয়া বটল গ্ৰীণ কালাৰ যদি পচন্দ হয় স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে মূল্য আহিব মাত্ৰ 750 750 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ মেখেলা চাদৰ এযোৰ ৰেড কালাৰ দেখুৱাইছোঁ চাওক ইয়াৰে কালাৰ এভেইলেবল লৈ আহিছোঁ মই কালাৰবোৰ সোনকালে ধৰি যাম এযোৰ ৰেড কালাৰ চাওক ৰেডি কৰি দিয়া হৈছে চিম্পলকৈ বিৰাটেই বেছি ধুনীয়া কাপোৰ একেবাৰে সফ্ট কোৱালিটি বহুত বেছি ধুনীয়া পাব ৰেডি টু ৱেৰ এইখন আহিব মেখেলাখন ৰেডি কৰি দিয়া হৈছে এইটো আহিব ব্লাউজ পিচ ধুনীয়া পাব কাপোৰ কোৱালিটি ভাল আৰু বহুত ধুনীয়া সফ্ট কোৱালিটি গৰমত পিন্ধিব পাৰিব এইটো দেখুৱাইছোঁ ব্লু কালাৰ চাওক ডিজাইনছ একে ইয়াৰে ডিজাইনছবোৰ প্ৰায় একে হয় ধুনীয়া এনেকৈ ৰেডি টু ৱেৰ পাব আহল বহল খুব সুন্দৰ এইটো আহিব ব্লাউজ পিচ এখন আহিব মেখেলা চাওক আহল বহল মাত্ৰ 750 750 টকাত আপোনালোকে ধুনীয়াকৈ ঘৰত বহি অৰ্ডাৰ কৰিব পাৰিব এইটো আহিব মেহেন্দি গ্ৰীণ কালাৰত চাওক মেহেন্দি গ্ৰীণ কালাৰত একেবাৰে সফ্ট কোৱালিটি ধুনীয়া গাড়ী দিয়া ডিজাইনত পাব চাওক এইবিলাক লং লাষ্টিং কাপোৰ ধুব পাৰিব এইবিলাক ধুনীয়াকৈ আপোনালোকে চাওক আহল বহল খুব বেছি সুন্দৰ এনেকৈ সৰু সৰুকৈ দহি কৰি দিয়া হয় আৰু এইটো আহিব ব্লাউজ পিচ এখন আহিব মেখেলাখন ধুনীয়া আহল বহল চিলাই কৰি দিয়া হৈছে যদি পচন্দ হয় স্ক্ৰীনশ্বট লৈ ল'ব ধুনীয়া কমফৰ্টেবল কাপোৰ গৰমত পূজা পাৰ্বণ নামঘৰ মন্দিৰ যিকোনো অনুষ্ঠানত পিন্ধিব পাৰিব হোৱাইট বেষ্টত হয় আৰু এতিয়া গৰমত এনেকুৱা ধৰণৰ কাপোৰ পিন্ধি খুবেই বেছি ভাল পাব এইটো কালাৰ আহিব বেঙুনীয়া পাৰ্পল কালাৰৰ ভিতৰত ভাল লাগিলে ল'ব পাৰে বিৰাটে বেছি ধুনীয়া লাগিব একেবাৰে হেভি এইটো আহিব ব্লাউজ পিচ আৰু মেখেলাখন আহিব চিলাই কৰি দিয়া হয় এইবিলাক চ' কালাৰ এভেইলেবলে পাব এইকেইটা কালাৰৰ ভিতৰত মই দেখুৱাৰ ভিতৰত আপোনালোকে সোনকালে বুকিং কৰিলে হ'ল ভাল লাগিলে যিকোনো কালাৰ পাই যাব আৰু যিকোনো জেগাত আপোনালোকে ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰিব আমাৰ পৰা ৰেডি টু ৱেৰ পাব সুন্দৰকৈ আপোনালোকৰ পৰিয়ালবোৰক আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব নাপাহৰিব ধন্যবাদ